Thank you.
শিৱসাগৰ সদৰ আৰক্ষী থানাই 135খন পঞ্জীয়নভুক্ত গাঁওৰক্ষী বাহিনী আৰু 15খন অপঞ্জীয়নভুক্ত গাঁওৰক্ষী বাহিনী আছে। বৰ্তমান ড্ৰাগছ, নাৰী নিৰ্যাতন, শিশু শ্ৰমিক, বাল্য বিবাহ, বেংকৰ একাউণ্টৰ পৰা টকা লুট কৰাৰ সন্দৰ্ভত গাঁওৰক্ষী বাহিনীসমূহক সজাগতা কৰিবৰ কাৰণে শিৱসাগৰ আৰক্ষী প্ৰশাসনৰ উদ্যোগত আৰু শিৱসাগৰ থানাৰ গাঁওৰক্ষী বাহিনী সংগঠনসকলৰ উদ্যোগত আমি এই সজাগতা সভা পাতিছোঁ। এই সজাগতা সভাৰ লক্ষ্যৰ উদ্দেশ্যই যে এই গাঁওৰক্ষী বাহিনীৰ আমাৰ স্বেচ্ছামূলক সংগঠনটিৰ কৰ্মীসকলে গাঁৱৰ মাজত গৈ আজি সভাৰ আলোচ্য বিষয়বিলাক তাত বিস্তাৰিত কৰিব, যাৰ দ্বাৰাই আমি গাঁও অঞ্চলত অবাধে ঘটি থকা অসামাজিক কামবিলাক, ড্ৰাগছ, ডাইনী, শিশু, শ্ৰমিক, নাগৰিক আদি আমি নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত আমি আগবাঢ়ি গৈছোঁ। এই ক্ষেত্ৰত মই শিৱসাগৰ থানাৰ চক্ৰ সংগঠক শ্ৰী অবেন চন্দ্ৰ দাসে আজি ছমাহৰ আগেই আমগুৰিৰ পৰা আহি এই শিৱসাগৰ সদৰ থানা কৰ্তব্য যোগদান কৰিছোঁ আৰু বিভিন্ন গাঁৱৰ যি গাঁওৰক্ষী বাহিনী আছে তাক চৰকাৰৰ যি নীতি নিৰ্দেশনা, এতিয়া 50 বছৰ ঊৰ্ধতম বয়সটো আমি ইয়াত ৰাখিব নোৱাৰোঁ, এই নীতি নিৰ্দেশনা আমি কাৰ্যক্ষম কৰিবৰ কাৰণে থানা উপদেষ্টা সমিতি উঠি ফুৰি লৈছোঁ। আমাৰ সন্মানীয় সভাপতি শ্ৰী পুনম দাত্তৰী ডাঙৰীয়া আৰু আমাৰ থানা কমিটিৰ সম্পাদক শ্ৰী প্ৰবীণ শইকীয়া ডাঙৰীয়া তেখেতসকলে উপৰুৱাত্ৰ চেষ্টা কৰিছে আৰু আমি এখন উদযাপন সমিতি কৰিছিলোঁ যে অনু হাজৰিকা সভানেত্ৰী মৃদুল আদিক সম্পাদক দিওঁ, তেখেতসকলে উপৰুৱাত্ৰ চেষ্টা কৰি আমাৰ এই সভাসমূহন তেখেতলোকে আহ্বান কৰিছে। মই তেখেতসকলক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকক দিয়া হৈছে নেকি ইয়াত? হয়, আমাৰ শিৱসাগৰ সদৰ থানাৰ 2022 বৰ্ষৰ জানুৱাৰী মাহৰ পৰা 6খন গাঁওৰক্ষী বাহিনীয়ে আমাক ড্ৰাগছ আসক্ত ড্ৰাগছসহ আমাক শিৱসাগৰ আৰক্ষীক চমজাইছে আৰু লগতে জেলগাঁও গাঁওৰক্ষী বাহিনীয়ে চুৰি গৰুসহ আমাৰ শিৱসাগৰ আৰক্ষীক চমজাই দিয়াৰ কাৰণে শিৱসাগৰ আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা সেই বাহিনীকেইখনলৈ 2000 টকাকৈ নগদ ধন লগতে তেখেতসকলক আজি এটা পুৰস্কাৰ দিয়া হ'ব। সেইকেইখন গাঁওৰক্ষী বাহিনী হ'ল নামকিয়াল পথাৰ, শিৱসাগৰ ৰেলৱে ষ্টেচন, দেউলীয়াখাত, হাটপথাৰ, জেলগাঁও আৰু 2 নং কোঁৱৰ গাঁও গাঁওৰক্ষী বাহিনী। সমগ্ৰ অসমজুৰি যি ড্ৰাগছৰ তীব্ৰ অভিযান চলি থকা সময়তে আমি শিৱসাগৰ আৰক্ষী প্ৰশাসনৰ সহযোগত আমি ৰেলৱে ষ্টেচন গাঁওৰক্ষী বাহিনীয়ে যোৱা 13 ফেব্ৰুৱাৰী তাৰিখে ৰেলৱে ষ্টেচনৰ এটা পৰিতৃত ৰেলৱে গুদামৰ ভিতৰত 3জন যুৱকক এটা ড্ৰাগছ কণ্টেইনাৰৰ সৈতে আটক কৰি শিৱসাগৰ সদৰ থানাৰ নগৰ উপ পৰিদৰ্শক গৌৰী চাহক গতাই দিওঁ। উক্ত স্থানত উপ পৰিদৰ্শকগৰাকীয়ে ড্ৰাগছ সেৱন কৰি কেইজনৰ পকেটৰ পৰা কেইবাবিধো আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰি শিৱসাগৰ সদৰ থানালৈ লৈ যায়। আৰক্ষী অধীক্ষকৰ ফালৰ পৰা আমাক এৱাৰ্ড দিছে, যথেষ্ট আমি উৎসাহিত হৈছোঁ। এই ক্ষেত্ৰত আৰক্ষী অধীক্ষক মহোদয়ৰ সহানুভূতি আমাৰ যথেষ্ট আছে। এই ক্ষেত্ৰত আমাৰ গাঁওৰক্ষী বাহিনী অৰ্গেনাইজ কৰিছে এইটো সজাগতা সভা। আমাৰ 4টা বিষয়ৰ ওপৰত মূলতে আমাৰ সজাগতা সভাখন অনুষ্ঠিত কৰা হৈছে। বাল্য বিবাহ, ড্ৰাগছ, ডাইনী হত্যা আৰু চাইল্ড লেবাৰ, এই 4টা বিষয়ৰ ওপৰত যাতে আমি ৰাইজক সজাগ কৰিব পাৰোঁ আৰু এই এই সজাগতা সভাই যাতে গাঁৱে ভাৱে বিভিন্ন জেগাত প্ৰচাৰ চলাব পাৰোঁ সেইটোৱে আমাৰ উদ্দেশ্য। এইটোৱে আৰু বেলেগ গাঁওৰক্ষী বাহিনী যথেষ্ট এক্টিভ হিচাপে কাম কৰি আছে আমাৰ শিৱসাগৰত আৰু তেওঁলোকে যথেষ্টকেইটা কেছত আমাক সহায়ো কৰিছে। ড্ৰাগছ হওক, গৰু চোৰ হওক, মানুহ ধৰাত, গৰু ধৰাত আমাক যথেষ্টখিনি সহায় কৰিছে। উৎসাহিত কৰি অলৰেডি আমাৰ আৰক্ষী অধ্যক্ষ, সন্মানীয় আৰক্ষী অধ্যক্ষ মহোদয়ে তেওঁলোকক যিকেইটা গাঁওৰক্ষী বাহিনীয়ে গৰু চোৰ আৰু ড্ৰাগছ ধৰিছিলে তেওঁলোকক অলৰেডি 2000 টকাকৈ পুৰস্কৃত কৰিছে।